আজি ডিব্ৰুগড়ৰ পূব প্ৰান্তত চোতামথলা অঞ্চলৰ পৰা মোহনাঘাটলৈকে প্ৰায় আঠ কিলোমিটাৰ তিনিশ একৈছ কোটি টকাৰে এছিয়ান ডেভেলপমেণ্ট বেংক আৰু নিডাৰ অধীনত আমি ইয়াত প্ৰটেকশ্যনৰ কাম কৰাৰ আজি শুভাৰম্ভ কৰা হ'ল আৰু এই অঞ্চলটো আমাৰ অত্যন্ত বিশেষভাৱে খহনীয়া এটা যি ব্যৱস্থা আছিল সেই ব্যৱস্থা দূৰ কৰিবৰ কাৰণে ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্টৰ পৰা যি ব্যৱস্থা ল'লে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু পীযুষ হাজৰিকা ডাঙৰীয়া ৱাটাৰ ৰিচৰ্চ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া গোটেই কথাটো খুব গভীৰভাৱে চিন্তা কৰাৰ পাছত এছিয়ান ডেভেলপমেণ্ট বেংক আৰু নিডাৰ অধীনত আমি কেইবাটাও কামৰ কাৰণে আমি তিনিশ একৈছ কোটি টকা পালোঁ তাৰে আজি শুভ আৰম্ভ আমি এইটো কাম কৰিছোঁ ইয়াত আমাৰ ওৱান পইণ্ট টু কিলোমিটাৰ মথাউৰিও আছে তাৰ উপৰিও আমাৰ এই জিঅ' বেগ আছে তাৰ উপৰিও ইয়াত আমাৰ পাৰ্ক পাইনৰ ব্যৱস্থা কৰা হৈছে এই গোটেই কথাৰে আমাৰ এট এ ষ্টেজ নহ'লেও আমি কিছুমান জেগাত প্ৰায় আঠ কিলোমিটাৰ আমি সম্পূৰ্ণৰূপে এই কামখিনি কৰাৰ কাৰণে যি ব্যৱস্থা লৈছোঁ এটা পাৰ্মানেণ্ট যি কাম হ'ব কিছুদিনৰ আগতে আপোনালোকো ইয়াত আহিছিল ইয়াত যিটো খহনীয়া হৈছিলে এই খহনীয়া সময়ত আপোনালোক ইয়াত আহিছিলে আপোনালোকে প্ৰত্যক্ষ কৰিছিলে মই আশ্বাসন দিছিলোঁ মই কৈছিলোঁ যে এইখিনিৰ কাৰণে কিবা কৰিব লাগিব মুখ্যমন্ত্ৰী মহোদয়কো মই ধন্যবাদ দিছোঁ আৰু মই ভাবিছোঁ এই গোটেই কামখিনি ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্টৰ দ্বাৰা কাম আজিৰ পৰা আমাৰ শুভাৰম্ভ হৈছে কামো আজিৰ পৰা আৰম্ভ হ'ব আমাৰ অলৰেডি প্ৰায় সাত আঠখন নাও আহিছে নাও দি পেলাই এতিয়া আমি গোটেই যেনেকৈ যিটো টেকন'লজি ইউজ কৰিব লাগে গোটেইখিনি কৰা হৈছে আমাৰ বেগো আহিব আৰু কোৱালিটি কণ্ট্ৰল ডিপাৰ্টমেণ্ট আহিছে আমাৰ ডিপাৰ্টমেণ্টত সকলোৱেখিনিয়ে এই গোটেই কথাটো সুন্দৰভাৱে নিৰীক্ষণ কৰি তেওঁলোকৰ গোটেই বস্তুটোত আমি ড্ৰোন ছাৰ্ভেৰ জৰিয়তে কৰি গোটেই বস্তুটো কৰা হৈছে আৰু মই ভাবোঁ যে এটা লেটেষ্ট টেকন'লজিত আমি গোটেই কামখিনি কৰাৰ ব্যৱস্থা কৰিছোঁ মই আপোনালোককো অনুৰোধ জনাইছোঁ যাতে আপোনালোকে সপ্তাহে পোন্ধৰ দিনৰ মূৰত ইয়াল আহি আমাৰ এই যি কাম কৰা হৈছে মই উপায়ুক্ত মহোদয়কো কৈছোঁ মন্ত্ৰী মহোদয়কো কৈছোঁ যাতে আহি আমাৰ এই কামখিনি নিৰীক্ষণ কৰে আৰু আমাৰ কাম কৰি থকাত আমাক যিখিনি উপদেশ দিব লাগে তেওঁলোকৰ ফালৰ পৰা আমি নিশ্চয় আমি উপদেশ পাম বুলি ভাবিছোঁ আৰু ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্টক মই বিশেষভাৱে তৎপৰতাৰে তেওঁলোকে কামটো আৰম্ভ কৰিছে তিনিশ একৈছ কোটি টকাৰ ট'টেল কাম আজিৰ পৰা আৰম্ভ হ'ব আমাৰ এ ডি বিৰ লাষ্ট তিনি চাৰি বছৰ ধৰি পিনে যিটো আমাৰ ডিব্ৰুগড় ব্ৰহ্মপুত্ৰৰ নৈখন এইফালে চাউথৰ ফালে অৰ্থাৎ ডিব্ৰুগড় টাউনৰ ফালে গতি কৰিছে গোটেই আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিকৰ পৰা আৰম্ভ কৰি আমাৰ ডিব্ৰুগড়ৰ বগীবিললৈকে ত' সেইকাৰণে আমাৰ জেগাই জেগাই বহুত গৰাখহনীয়া হৈ আছে আপোনালোকে লাষ্ট তিনি বছৰ প্ৰত্যক্ষ কৰিছে ত' আমাৰ চৰকাৰেও বহুত গুৰুত্ব দি পিনে আমাৰ ডি ডিপাৰ্টমেণ্টৰ ফালৰ পৰা বহুত জেগাত আমি এ ডি বিৰ পৰা হওক বা ষ্টেট ফাণ্ডৰ পৰা হওক আমি প্ৰটেকশ্যনৰ মেজাৰ লৈছোঁ বা এম এম এল আমি ঠায়ে ঠায়ে বনাইছোঁ গতিকে এইটো আমাৰ আজি যিটো আমাৰ ইয়াতে চতু মথলাত আৰম্ভ হ'ব এ ডি বি আণ্ডাৰ আজিৰ পৰা কাম আৰম্ভ হ'ব আৰু ইয়াৰ পৰা আমাৰ ডাউন ষ্ট্ৰীমলৈ অৰ্থাৎ বগীবিলৰ দলঙৰ ওচৰলৈকে ঠায়ে ঠায়ে ট'টেল আঠ কিলোমিটাৰ আমাৰ আমাৰ প্ৰটেকশ্যনৰ ৱৰ্কচ আছে ত' সেইখিনি আমি আমি কৰিম অহা ড্ৰাই ছিজনত আমি যেনে তেনে কৰিব চেষ্টা কৰিম যাতে মানে ৰাইজে পৰিত্ৰাণ পায় এই ইয়নৰ পৰা আৰু যোৱা বাৰিষাত আপোনালোকে কেনেকুৱা সাংঘাতিক ইয়াত এই মানে পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছিলে সেইটো আপোনালোকে জানেই আৰু বাৰিষা সময়ত আমি পাৰ্মানেণ্ট নেচাৰৰ কাম কৰিব নোৱাৰোঁ সেইটো আমাৰ কাৰণে অলপ অসুবিধা হয় কাৰণ পানী বহুত থাকে বা আমি বালি নাপাওঁ বা বহুত ধৰণৰ অসুবিধা থাকে পানীৰ সুঁতো বহুত বেছি হয় নাও চাও চলোৱা দিগদাৰ হয় যদি এতিয়া আমি শুকান ছিজনত ড্ৰাই ছিজনত আমি কামটো আৰম্ভ কৰিম গতিকে সকলোৱে যাতে মানে ইয়াৰ পৰা সুবিধা পায় ৰাইজেও পায় যিকোনো খবৰৰ বাবে যোগাযোগ কৰক ছেভেন জিৰ' নাইন নাইন জিৰ' ওৱান ছেভেন থ্ৰী থ্ৰী জিৰ' লগতে ছেভেন জিৰ' নাইন নাইন জিৰ' ওৱান ছেভেন ওৱান ওৱান জিৰ' নকৰক